হত্যাক লৈ আজিও উত্তাল দেই। দেশৰ প্ৰান্তে প্ৰান্তে প্ৰতিবাদ শিক্ষাৰ্থীৰ। আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ৰ ধৰ্ষণ কাণ্ডক লৈ পুৱাৰে পৰা দিল্লীকে ধৰি মুম্বাই, কলকাতা, পঞ্জাৱৰ জলন্ধৰ, অমৃতসৰ, হায়দৰাবাদ, জব্বলপুৰ, মুম্বাই আদি বিভিন্ন স্থানত প্ৰতিবাদ সাব্যস্ত কৰিছে চিকিৎসকসকলে। খং ক্ষোভেৰে সভাপতি ধৰ্ষণ কাণ্ডৰ ক্ষিপ্ৰ বিচাৰৰ প্ৰতিবাদ শিক্ষাৰ্থীসকলৰ। নতুন দিল্লীত এনেদৰে চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ। চিকিৎসকৰ সুৰক্ষা আৰু নিৰাপত্তাৰ দাবী চৰকাৰক। অন্ধ্ৰপ্ৰদেশত ব্যক্তিগত পন্থাৰে প্ৰতিবাদ সাব্যস্ত কৰে চিকিৎসকসকলে। অভিনয়ৰ জৰিয়তে দেখুৱাই নাৰকীয় ঘটনাক। কেৰালাত হাতে হাতে চি চেভ লাইফ হু প্ৰটেক্টেড হাৰ প্লে কাৰ্ড লৈ চিকিৎসকৰ প্ৰতিবাদ। বৃহস্পতিবাৰে ভাৰতীয় চিকিৎসক সন্থাই দেশজুৰি জৰুৰীকালীন সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল, কিন্তু ৰোগীৰ নিৰাপত্তাৰ কথা ভাবি এই সিদ্ধান্ত বাতিল কৰে। কেৱল অ' পি ডি আৰু অস্ত্ৰোপচাৰহে বন্ধ ৰাখে, অন্যান্য সেৱাসমূহ বাহাল ৰাখে। हम चाहते हैं इस बार फाइनल एक ऐसी चीज हो जाए जिससे हम सबके लिए हो, ताकि कोई भी डॉक्टर सिस्टम में सब प्रोटेक्टेड फील करे। हमारा प्रोटेक्शन एक्ट लागू होना चाहिए, हमें सेफ्टी मिलनी चाहिए। अगर सबकी सही सुनेंगे तो डॉक्टर्स भी इंसान ही है, उनकी भी सुननी पड़ेगी। सबसे पहले हम इंसान हैं, महिलाएं हैं, उसके बाद हम लोग डॉक्टर हैं। हम लोगों को जो एक बेसिक सुरक्षा का अधिकार इंसान को एक लोकतंत्र में होना चाहिए। তাৰ মাজতে চিকিৎসা মহাবিদ্যালয়ৰ তিনি চিকিৎসকলৈ চি বি আই চমন জাৰি কৰে। এইবোৰ চলি থাকোঁতে কেমেৰাত আৱদ্ধ হ'ল মূল অভিযুক্ত। চি বি আই বিষয়ৰ ব্যস্তৰীৰ মাজত মুখ ঢাকি ফুৰিছে মূল অভিযুক্ত সঞ্জয় ৰয়। ৰাজ্য চৰকাৰৰ কঠোৰ সমালোচনা কৰি কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে কয় যে প্ৰয়োজন হ'লে আৰজি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাল বন্ধ কৰি দিয়া হ'ব। ব্যৰ্থ প্ৰশাসন যন্ত্ৰ, উচ্চ ন্যায়ালয়ে ল'ব সঠকাৰী সিদ্ধান্ত। তলা ওলমিব আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ত। এনেদৰে জটিলৰ পৰা জটিল হৈ পৰিছে কলকাতাৰ ধৰ্ষণ কাণ্ড। দেশজুৰি শিক্ষাৰ্থী উত্তাল প্ৰতিবাদ। তাৰ মাজতে ৰাজনীতিবিদৰ পাক লগা কথা, সমস্যাৰ সমাধানতকৈ ঘটনাৰ পৰা ৰাজনৈতিক মুনাফা লভাৰ ফাণ্ড। ঘটনাক লৈ পশ্চিমবংগৰ নেতাৰ কথাৰ অৰিয়ৰি প্ৰথম দিনাৰে পৰা চলি আছে। তাৰ মাজতে উচ্চতম ন্যায়ালয়ৰ এই ঘোষণাত চিন্তিত হৈ পৰিছে শিক্ষাৰ্থীসকল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।